চল্লিশটা জীৱনৰ আৰ্তনাদ হয়, চল্লিশটা জীৱন এতিয়া জীৱন্তে আছে এটা সুৰংগৰ ভিতৰত। উত্তৰাকাশীত আবদ্ধ হৈ আছে চল্লিশজন কৈলোক। এই চল্লিশজন লোক তাত ইমান দিনে কৰ্মৰত অৱস্থাত আছিল, নিৰ্মাণ কাৰ্যত তেওঁলোক নিয়োজিত হৈ আছিল। কাৰ গাফিলত, ক'ত কি গাফিলতি হ'ল যাৰ ফলত এই ঘটনাটো ঘটিল, যাৰ বাবে এতিয়া তেওঁলোক তাত আবদ্ধ হৈ আছে? আজি ছটা দিন উকলি গ'ল, সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে, অত্যাধুনিক মেচিন অনা হৈছে, কিন্তু তেওঁলোকক এতিয়ালৈকে উদ্ধাৰ কৰিব পৰা নাই। তেওঁলোকলৈ খাদ্য পঠাই থকা হৈছে, তেওঁলোক এতিয়া অতিষ্ঠ হৈ পৰিছে, তেওঁলোক অস্থিৰ হৈ পৰিছে, তেওঁলোক ওলাই আহিব বিচাৰিছে। তেওঁলোকৰ সৈতে যিহেতু ৱাকি টকিৰ কথা পাতি থকা হৈছে, তেওঁলোকৰ সৈতে কাম কৰা আন এগৰাকী শ্ৰমিকে এই কথা জানিবলৈ দিছে যে তেওঁলোকে কৈছে যে আমাক সোনকালে ইয়াৰ পৰা উলিয়াই নিয়ক। এনেকুৱা ধৰণৰ এটা অৱস্থাৰ মাজেৰে তেওঁলোকে পাৰ কৰিছে। অক্সিজেনৰ ব্যৱস্থা কৰি থকা হৈছে, পানী দি থকা হৈছে, খাদ্যৰ নামত তেওঁলোকক বৰ্তমান বাদাম দিয়া হৈছে বা বুট দিয়া হৈছে, কোমল কৰি বুট দিয়া হৈছে পানীত দিয়াই। তেনেধৰণে তেওঁলোকক খাদ্যৰ ব্যৱস্থা দি থকা হৈছে, তেওঁলোকক মুড়ি বা তেনেকুৱা নিমখীয়া জাতীয় খাদ্যও দি থাকিবলৈ দি থকাৰ ব্যৱস্থা কৰা হৈছে। প্ৰতি দুঘণ্টাৰ মূৰে মূৰে তেওঁলোকলৈ সেয়া পঠাই থকা হৈছে, কিন্তু তেওঁলোকে মুকলি আকাশৰ তলত উশাহ ল'ব বিচাৰিছে। ইতিমধ্যে আমি কৈছোঁৱেই যে সমগ্ৰ যি তাত কাম উদ্ধাৰ কাৰ্য চলি আছে তাত বৰ্তমান দৃষ্টি নিবদ্ধ ৰাখিছে, নিৰীক্ষণত ৰাখিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু লগতে এই কথাও আমি উল্লেখ কৰিব বিচাৰিছোঁ যে এতিয়া তাত যিসমূহ পাইপ ইনষ্টল কৰি থকা হৈছে, পাইপ ইনষ্টলেশ্যন কৰি থকা হৈছে। আৰু কালি বৃহস্পতিবাৰৰ দিনটোত আচলতে পুৱাৰ ভাগতে নতুনকৈ যেনেধৰণে পুনৰ এবাৰ সেই ইনষ্টলেশ্যনৰ কাম আৰম্ভ হৈছিল, ডাঙৰ ডাঙৰ পাইপ, আমেৰিকাত নিৰ্মিত যি সৰঞ্জাম, যি মেচিন, সেই মেচিন লৈ অনা হৈছিল। আৰু বুধবাৰে মাজনিশা সেই মেচিন আহি পোৱাৰ পিছত বৃহস্পতিবাৰে পোৱাৰ ভাগত সেই ডাঙৰ ডাঙৰ পাইপ তাত পুনৰ এবাৰ সোমোৱাৰ ব্যৱস্থা কৰা হৈছে, কাৰণ তাৰ আগত অসফল হৈছিলে। গতিকে সফলতা লাভ কৰা নাছিলে মঙলবাৰে, বুধবাৰেও ঠিক তেনেধৰণে সফল নহ'ল। গতিকে বৃহস্পতিবাৰে পোৱাৰ ভাগত পুনৰ এটা নতুন উদ্যমেৰে সকলোৱে আৰম্ভ কৰিলে তাত পুনৰ এবাৰ। বি কে সিং তাত উপস্থিত আছিল, গতিকে এটা নিৰীক্ষণৰ মাজত তাত পুনৰ এবাৰ সেই উদ্ধাৰ কাৰ্য আৰম্ভ কৰা হ'ল, কিন্তু সেয়াও কিন্তু সফল নহ'ল। কাৰণ বৰ্তমান সেই পাইপডাল গৈ এটা কঠিন এটা বস্তুত লাগি গৈছে বুলি কোৱা হৈছে, যাৰ ফলত ভিতৰলৈ প্ৰৱেশ কৰিব পৰা নাই। চল্লিশগৰাকী বিভিন্ন ঠাইৰ লোক তাত আবদ্ধ হৈ আছে, তেওঁলোকে তাত কাম কৰিবলৈ গৈছিল, ক'ত গাফিলতি হৈছে সেয়া পাছৰ কথা, কিহৰ বাবে ঘটিবলৈ পালে এই ঘটনা সেয়া পাছৰ কথা। হয়তো ইয়াৰ পাছত এটা প্ৰক্ৰিয়া আৰম্ভ হ'ব, হয়তো ইয়াৰ পাছত এটা বৈঠক হ'ব, আৰু তাৰ পাছত এটা উচ্চ পৰ্যায়ৰ তদন্ত হ'ব। কিন্তু বৰ্তমান কথাটো হৈছে যে এই চল্লিশগৰাকীকৈ লোকক তাৰ পৰা যেনেকৈ নহওক উদ্ধাৰ কৰিব লাগে, সকলোৱে সেয়াই বিচাৰিছে। এতিয়ালৈকে ড্ৰিলিঙৰ 21 মিটাৰহে হৈছে, অৰ্থাৎ 21 মিটাৰ ড্ৰিলিং হৈছে। তিনিটা পূৰা পাইপ, সম্পূৰ্ণ পাইপ আৰু এটা চতুৰ্থ নম্বৰৰ যিটো পাইপ আছে সেই পাইপটোৰ আধাহে এতিয়ালৈকে তাত সুমুৱাব পৰা গৈছে। আমেৰিকাৰ আগৰ মেচিনে 900 mm, যি আমেৰিকাৰ আগৰ মেচিনটো, তাৰে 10ৰ পৰা 12ডাল পাইপ ইয়াত সুমুওৱা হ'ব, অৰ্থাৎ এই 10ৰ পৰা 12ডাল পাইপ তাত ব্যৱহাৰ কৰা হ'ব। 10ৰ পৰা 12ডাল পাইপ তাত ব্যৱহাৰ কৰা হ'ব। আমি ইতিমধ্যে কৈছোঁ যে তিনিডাল পাইপ ইতিমধ্যে তাত সক্ষম হৈছে সোমোৱাবৰ বাবে, কিন্তু চতুৰ্থডাল পাইপৰ আধা গৈছে, আধাতে এটা কঠিন সামগ্ৰীত বস্তুত এটাত খুন্দা মাৰিছে, যাৰ ফলত সেই পাইপডাল তাত সোমোৱাব পৰা নাই। গতিকে সহজ নহয় এই উদ্ধাৰ কাৰ্য, সহজ নহয় এই উদ্ধাৰ কাৰ্য, যথেষ্ট টান, ইমান সহজ নহয়, কঠিন। আৰু এই কঠিন প্ৰক্ৰিয়াৰ মাজেৰে এয়া আমেৰিকাত নিৰ্মিত মেচিনৰ দ্বাৰা, আগৰ মেচিনৰ দ্বাৰা তাত সম্ভৱপৰ হ'বলৈ চেষ্টা, সকলোখিনি পাৰ্যমানে চেষ্টা চলি আছে। চৰকাৰে এতিয়া ইটোৰ পাছত সিটো পৰিকল্পনা কৰিছে, ক'ৰবাত যদি এক্সপাৰ্ট বাহিৰৰ পৰা অনাৰ কথা কৈছে, গতিকে এতিয়া প্লেনৰ উপৰি প্লেন কৰি থকা হৈছে, কিন্তু এটা প্লেনো এতিয়ালৈকে, আজি ছদিন এই মুহূৰ্তলৈকে সফল নাই হোৱা, কিন্তু হ'লেও আশা প্ৰকাশ কৰা হৈছে আজি ছটা দিনৰ সন্ধিয়াৰ ভাগলৈ হয়তো আমালৈ এটা ভাল খবৰ আহিব পাৰে, যিহেতু তাত দুজনকৈ অসমৰো শ্ৰমিক আছে। গতিকে তেওঁলোক সকলোৱে, চল্লিশগৰাকী শ্ৰমিক সুকলমে ওলাই আহক, সেয়া সমগ্ৰ দেশবাসীয়ে প্ৰাৰ্থনা কৰিছে, বিচাৰিছে যাতে তেওঁলোক সুস্থ শৰীৰে ওলাই আহিব পাৰে, উদ্ধাৰ কৰিব পাৰে তেওঁলোকক। এতিয়া প্ৰশ্ন উত্থাপন হৈছে এই পৰিকল্পনাসমূহ, প্লেনসমূহ কিহৰ বাবে আচলতে সফল নাই হোৱা। যিয়ে নহওক,
পুনৰ আমি কৈছো যে গুটে প্ৰসংগটো লৈ ৰাজনৈতিকভাৱে কিছু তাত সৰসা আহিয়ে পৰে কোনোবাই কাৰবাৰ গাত বুকা ছুটোৱা যেটো খেল ৰাজনৈতিকভাৱে হে চলিয়ে থাকে দুখাৰূপ কৰা কাৰ্য হে চলিয়ে থাকে গতিকে কংগ্ৰেছৰ তৰফৰ পৰা এটা কথা কোৱা হৈছে ভিয়ম পাইপ এতিয়া তাত ব্যৱহাৰ কৰা হৈছে যত নেকি নিৰ্মাণ কাৰ্য চলি থকা সময়ত ভিয়ম পাইপ ব্যৱহাৰ কৰিব লাগিছিল কিন্তু এতিয়া তাত কিয় ভিয়ম পাইপ ব্যৱহাৰ কৰা হৈছে এনেকুৱা প্ৰশ্ন আহিছে লগতে এই সকল শ্ৰমিকৰ কাৰবাৰ কাৰবাৰ যিহেতু অভিভাৱক বা কোনোবা আত্মীয়তালৈ গৈছে তেওঁলোকক বেয়া ব্যৱহাৰ কৰা হৈছে সেই কথাও কোৱা হৈছে কিন্তু যিয়ে নহওক এইবোৰ হৈছে কিছু এনেকুৱা ধৰণৰ কথা যিবোৰ কথা আচলতে দোষাৰোপ কৰা বা এই সময়ছোৱাত সকলোবোৰে এনেকুৱা এটা অৱস্থাত আছে এটা আৱেগিক পৰিৱেশৰ মাজত সকলো আছে বা সকলোৱে এটা আশা প্ৰকাশ কৰিছে সকলোৱে কষ্ট কৰি আছে তেওঁলোকক উদ্ধাৰ কৰিবৰ বাবে গতিকে এনেকুৱা ধৰণৰ কথাবোৰ ওলাব কিন্তু কথা এটাই যে এই 40 কৈ শ্ৰমিক তাত আবদ্ধ হৈ আছে 40 বিভিন্ন ঠাইৰ লোক তাত আবদ্ধ হৈ আছে তেওঁলোকে তাত কাম কৰিবলৈ গৈছিল ক'ত গাফিলতি হৈছে সেয়া পাছৰ কথা কিহৰ বাবে ঘটিবলৈ পালে এই ঘটনা সেয়া পাছৰ কথা হয়তো ইয়াৰ পাছত এটা প্ৰক্ৰিয়া আৰম্ভ হ'ব হয়তো ইয়াৰ পাছত এটা বৈঠক হ'ব আৰু তাৰ পাছত এটা উচ্চ পৰ্যায়ৰ তদন্ত হ'ব কিন্তু বৰ্তমান কথাটো হৈছে যে এই 40 লোকক তাৰ পৰা যেনেকৈ নহওক উদ্ধাৰ কৰিব লাগে সকলোৱে সেয়াই বিচাৰিছে